ডিব্ৰুগড়ত উৎসাহৰ ঢল। মোদীৰ মন্ত্ৰীসভাত স্থান পালে সাংসদ ৰামেশ্বৰ তেলীয়ে। ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্ত্ৰীসভাত স্থান লাভ কৰাৰ পাছতেই সাংসদগৰাকীৰ গৃহ চহৰ দুলীয়াজানত আনন্দৰ বন্যা। শতাধিক বিজেপি কৰ্মী, স্থানীয় ৰাইজৰ লগতেই মাতৃ জ্যেষ্ঠ ভাতৃসহ সকলোৱে আত্মহাৰা হৈ ৰাইজৰ মাজত মিঠাই বিলাই আনন্দ ফূৰ্তি কৰা পৰিলক্ষিত হয়। কিন্তু এতিয়াও নিশ্চিত হোৱা নাই কি দপ্তৰ লাভ কৰিব ৰামেশ্বৰ তেলীয়ে। অসমৰ এজন সাংসদে মোদীৰ মন্ত্ৰীসভাত স্থান পোৱাটো অসমবাসীৰ বাবে সুখবৰ। দুলীয়াজানৰ পৰা ৰাজীৱ গগৈ, ৰিপৰ্ট, পি আই নিউজ।